আজি হৈছে মঙলবাৰ মন্দিৰ গৈ আহিলোঁ আমি মা মই মাইনা আপোনালোকে মোক দেখি গম পাইছে চাগে মন্দিৰ যোৱা বুলি আৰু মন্দিৰৰ পৰা ঘূৰি আহিলোঁ বাৰু যাওঁতে ভিডিঅ' নকৰিলোঁ কাৰণ ঘূৰি আহি ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁগৈ আৰু এতিয়া সময় হৈছে ৰাতিপুৱা 11টা বাজিছে আৰু ৰাতিপুৱা 5:30তে উঠিলোঁ ৰাতিও হোৱা দেৰি হৈছে 5:30তে উঠি আকৌ য়োগা গ'লোঁ য়োগাৰ পৰা ঘূৰি আহি ডাইৰেক্ট মন্দিৰত গ'লোঁ গা পা ধুই আৰু মন্দিৰৰ পৰা ঘূৰি আহি এতিয়া কাপোৰ চেঞ্জ নকৰাকৈ ভাত চব্জি বনাব লাগি আছোঁ কাৰণ এতিয়া আকৌ ওলাই যামগৈ মাৰ আজি তেজপুৰ হস্পিটেলত মাৰ এপইণ্টমেণ্ট আছে আজি তাকে লৈ যাব লাগিব আৰু চাই থাকিব আজি আমি ক'ত ক'ত যাম কি কৰোঁ আপোনালোককো দেখুৱাই যাম এইফালে আজি মোৰ পাৰ্চেল আহিছে মিছোৰ পৰা আৰু এতিয়া আনবক্সিং নকৰোঁ মই মেডিকেলৰ পৰা আহি আনবক্সিং কৰি দেখুৱামগৈ বাৰু কি আহিছে পাৰ্চেল এতিয়া ভাত চাত খাই আকৌ ওলাই যাব লাগিব 12টা 12:30তে গৈ পাব লাগে কিন্তু এতিয়া 11:30 বাজিলে আৰু ঠিক আছে এতিয়া আমি ৰেডি হ'লোঁ ভাত চাত খাই মেলি আৰু চাই থাকিব মেডিকেল যাম আৰু উবেৰ বুক কৰিছিলোঁ ৰখি আছে তাকে উবেৰ আহি পোৱা নাই মাইনা নাযায় আমাৰ লগত সেই পিছত দেৰিকৈ যাব গাড়ী নম্বৰ 2504 উবেৰ আহি পালে আমি এতিয়া গৈ থাকোঁ মাইনা 6 মাইল যাবি ন মই 6 মাইল যাম বৰবাৰীতে নামি দিব মাইনা তাৰপৰা 6 মাইল যাব তাৰপিছত ডাইৰেক্ট হস্পিটেল যাম কৈছে তাইহে জানে আৰু যাবনে নাই এতিয়া অলপ জল্দি আহি যাবি ইফালে আমি হস্পিটেল আহি পালোঁ ফাৰ্ষ্টতে মাৰ প্ৰেচাৰখিনি চেক কৰি লৈছে ৱেট তেনেকৈ কি কি টেষ্ট কৰিব লগা আছে সেইখিনি টেষ্ট কৰি লৈছে আৰু চেক কৰি লৈছে তাৰপিছতহে ডক্টৰজন যাব আৰু ইফালে মাৰ অলপ ভয় লাগি থকা যেন লাগিছে আৰু চাই থাকিব দেখুৱাই যাম আজি দিনটো কি কি কৰোঁ এতিয়া সময় হৈছে 2:30 বাজিছে দুপৰীয়া 2:30 বাজিলে আৰু ইফালে মাইনাও আহি গ'ল আৰু মাৰ ডক্টৰ দেখুওৱা হৈ গ'ল আৰু 3টামান টেষ্ট লিখি দিছে 3টামান কিবা টেষ্ট কৰিব লাগে এতিয়া এটা টেষ্ট কৰিব সোমাই গৈছে আমাক লগত যাব নিদিয়ে তাকে বাহিৰত ৰখি আছোঁ দুয়োজনীয়ে আৰু 2টামান টেষ্ট আছেই আৰু 1 ঘণ্টামান লাগিব চাগে ভাগৰ লাগি গৈছে হস্পিটেলত বহি বহি আৰু 1 ঘণ্টামান দেৰি হ'বই আৰু ইয়াৰ পৰা বাহিৰে বাহিৰে আমি আত্মাহঁতৰ ঘৰত যাম জেঠাইহঁতৰ ঘৰত আৰু চাই থাকিব ক'ত কি কৰোঁ দেখুৱাই যাম আৰু এনেকৈ সঁচাকৈ বহুত বেছি মোৰ আজি ভাগৰ লাগি গৈছে 5:30তে উঠি এতিয়ালৈকে ঘূৰি আছোঁ মই একদম টোপনি লাগি আছে বহুত আৰু চাই থাকিব সেইকাৰণে মা ওলাই আহিলে এতিয়া ফিজিঅ'থেৰাপি দেখুৱাব লাগে এটা টেষ্ট হৈ গৈছে এতিয়া ফিজিঅ'থেৰাপিটো মই মাৰিব এতিয়া আমি যাওঁ এতিয়া আমি থেৰাপিত সোমালোঁ ইফালে মেচিনত কিবা লগাই কিবা টেষ্ট কৰিছে আৰু ইফালে এক্সাৰচাইজ শিকাই দিছে কেইটামান এক্সাৰচাইজ ঘৰত কৰিব দিছে এইকেইটা এক্সাৰচাইজ আমাৰ অলপ হাত ভৰিৰ বিষ মাজে মাজে বিষায় আৰু কঁকালৰ বিষ তেনেকৈ আছে অলপ বয়স হৈছে এতিয়া এইবিলাক আহিবই আৰু কিবা কিবি প্ৰব্লেম আহি যাব বয়সৰ লগে লগে আহিয়ে পৰে এইবিলাক পইচা খোৱা বুলি নিজে কৈছে পইচা খোৱা বুলি হস্পিটেলৰ পৰা ওলাই আহিলোঁ এতিয়া জেঠাই ঘৰত গৈ আছোঁ ৰাইট আগৰ গলিটো ৰাইট চাইডৰটো ৰাইট এইফালে চিধা বোলো আহি পালোঁ টমটমৰ পৰা নামিলোঁ আমি আহিলোঁ পাব্লিক হেল্থ আনন্দপুৰ আহিলোঁ জেঠাইহঁতৰ ঘৰত মাৰ ডাঙৰ বাইদেউ ইয়াতে ঘৰ এতিয়া ভিতৰত সোমাই গৈ আছোঁ তাৰপিছত আকৌ নতুনকৈ বনালোঁ ভাতটো বনাই শেষ নহওঁতে আহিলে আকৌ মোৰ ভণ্টী
বা মৰম
Hi guys, good evening. Hatia Sandhya Sota Punhorse. I mean, Dinote Legend Sarbata de Legosilogi. Hatia Hipotia Marsota Basigol. It has Sota Punhor Hall. Fresh oil lumoy or calling at a fresh essay. Bahotiake fresh oil lulu or Raji Dinoja Punoku Kusilu, more partial letter his ability. Taketia Punalogate, unboxing guru, and Miss Obra was the third Kusilu etia, side hack of his more partial. Yeah, my unboxing guru can a baba his more hurry upon order for silly Miss Opera. Yeah, Halki, political can a baba his a couple too. Blouse piece, Edu. Hardy look on Nimili in the blouse piece. Start a blouse piece novel again. Yeah, he said, Harry Hungary, like his donabo. Boon Palace, color to customizable. Yeah, Boon Kita color, say rainbow color. Janabo, can a color, he Yeah, can you call it? Halaise color to boot get a color as a Ziguno, a con gloss, color mina silale with a book. Price to visit a celestial, I have a password with order to go to Halaise color to medieval and Molo. Janamusan of Nalake, can you call it? King Hill? Are you Haji video to even a day? Next video, hopefully, Kelop pump, or video to second of a comment for his আৰু সকলে সাবস্ক্রাইব কৰি দিব যি সকলে তেলেকে সাবস্ক্রাইব কৰ দে আৰু প্লিজ সকলে চাব মোৰ ভিডিঅবোৰ নেক্সট ভিডিঅট সকলোকে লগ পাম আজিলে বাই বাই